ত্রিবিধ কোপ ত্রিবিধ স্তর দেখৰ কেৱল মাত্ৰ পাঁচটা দৰে কেৱল জনসমষ্টি এটা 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 কমন পলিটিকাল লাইফ আৰু এটা ভূমিখণ্ড আমো ভূমিখণ্ডক স্বীকাৰ কৰিছে তাৰ পিছত শ্ৰী অৰবিন্দই আৰু এটা তাত্ত্বিক ধাৰণা দিছে কৈছে জিওগ্ৰাফিকেল সেপারেটনেছ এণ্ড কম্প্যাক্টনেছ কৈছে ভৌগোলিকভাৱে সংহত পৃথক ভূমি জিওগ্ৰাফিকেল সেপারেটনেছ এণ্ড কম্প্যাক্টনেছ কৈছে জাতীয়তাৰ নেচনৰ এটা প্ৰধান অংগ ভাৰতবৰ্ষৰ ক্ষেত্ৰত হিমালয়ৰ পৰা ভাৰতবৰ্ষৰ ক্ষেত্ৰত হিমালয়ৰ পৰা মই এটা মন্ত্ৰ এটা মাতি দিছো যে যিটো ঋগবেদত আছে যে যস্যে মে হিমবন্তু মহিতা যস্য সমুদ্ৰং ৰচয়া সহাউ মই ঠিক অৰ্থটো কৈ দিছো যে অৰ্থটো কৈছে যে আণ্ডাৰ হুজ গ্ৰেটনেছ অন দি ওৱান চাইড আৰ দি স্ন' পিকছ অফ দি হিমালয়াছ এণ্ড দি অন দি আদাৰ ইজ দি চি উইথ দি ৰিভাৰ ৱাটাৰ্ছ হুজ বুথ আৰ্মছ আৰ দিছ ডিৰেকশ্যন হুম এলছ কেন উই অফাৰ আৱাৰ অবলেশ্যন কৈছে যাৰ এফালে মহিমাময় হিমালয়ৰ তুষাৰ শৃংগৰাজি আৰু আনফালে জগৰাখিলে পৰিপূৰ্ণ সমুদ্ৰসমূহ এই উত্তম দিশৰাজি যাৰ দুবাহু তেওঁৰ বাহিৰে আন কোন দেৱতাৰ উদ্দেশ্যে আমি আহুতি দিম গতিকে ভাৰতবৰ্ষত এই ভূমি যে ছেপাৰেট কম্পেক্টনেছ কৈছে জিঅগ্ৰাফিকেল ছেপাৰেটনেছ এণ্ড কম্পেক্টনেছ ছেপাৰেটনেছ পৃথকো হ'ব লাগিব আৰু সংহতও হ'ব লাগিব সংহতৰ অৰ্থটো হ'ল কি সেই ভূগোলটোৰ মাজত সহজভাৱে কুশল হ'ব লাগিব অৰ্থাৎ যদি এখন দেশৰ একটুকুৰা ভূমি এখন জেগাত ঠিক যিধৰণে মই কওঁ আজি আমি ধৰি লওঁ যদি আমাৰ ভাৰতবৰ্ষৰ ভিতৰত আমি মেঘালয়ৰ কথা যদি কওঁ মেঘালয়ৰ ভূমিখণ্ড সংহত নহয় কাৰণ মেঘালয়ে যদি তুৰাৰ লগত সম্বন্ধ কৰিব লাগে তেওঁলোক অসমৰ মাজেৰে যাব লাগিব গতিকে শ্ৰী অৰবিন্দই কৈছে প্ৰথম জাতীয়তাৰ কনচেপ্ট যে জিঅগ্ৰাফিকেল ছেপাৰেটনেছ এণ্ড কম্পেক্টনেছ আকৌ এই জিঅগ্ৰাফিকেল ছেপাৰেটনেছ আৰু কম্পেক্টনেছ থাকিলে কৈছে অন্য যিবোৰ আমাৰ বিৰোধ অন্য যিবোৰ বিৰোধ অন্য যিবোৰ বিৰোধ কৈছে ভাষা জাতি সেই সকলোবোৰ এদিন নোহোৱা হৈ যাব এদিন নোহোৱা হৈ যাব কিন্তু মূল উপাদান কৈছে জিঅগ্ৰাফিকেল ছেপাৰেটনেছ এণ্ড কম্পেক্টনেছ তাৰপিছত মাতৃভাৱ তেওঁৰ জাতীয়তাবাদৰ অন্য এটা উপাদান হ'ল মাতৃভাৱ আৰু এই মাতৃভাৱৰ ধাৰণাও ভাৰতবৰ্ষত নতুন নহয় মই যদি একেবাৰে বিৱৰ্তনৰ ফালৰ পৰা যদি কওঁ সেই তাহানিতে ঋষি অথৰ্বাৰ এটা শাশ্বত বেদবাণী আছে কি বুলি কৈছিল কৈছে যে মাতা ভূমি পুত্ৰ অহং পৃথিৱী মই পৃথিৱীৰ পুত্ৰ ভূমি মোৰ মা এই ধাৰণাবোৰ ভাৰতবৰ্ষত আগৰ পৰাই আছে অৰ্থাৎ মই এটা যিটো বোলো জিঅগ্ৰাফিকেল ছেপাৰেটনেছ এণ্ড কম্পেক্টনেছ যিটো ভাৰতবৰ্ষৰ ক্ষেত্ৰত পৃথিৱীৰ অন্য বহু ৰাষ্ট্ৰত যে ভাৰতবৰ্ষৰ দৰে সংহত নহয় তাৰ কাৰণ কি তেওঁলোকৰ এটা নিৰ্দিষ্ট পৃথক সংহত ভূমিখণ্ড নাই তেওঁলোকে চুক্তিৰ মাধ্যমেৰে কেতিয়াবা যদি এইখিনি ভূমিকৈ এখন ৰাষ্ট্ৰ হৈছে কাৰণ তেওঁলোকৰ বাবে জাতিৰ ধাৰণা হ'ল এটা ৰাষ্ট্ৰযন্ত্ৰ থাকিব লাগিব এটা কমন পলিটিকেল লাইফ থাকিব লাগিব একটুকুৰা ভূমি থাকিব লাগিব আৰু জনসমষ্টি থাকিব লাগিব এটা পাৰ্টি যি ধৰণে হয় এটা ক্লাব যি ধৰণে হয় কিন্তু ইয়াত কোৱা হৈছে যে এটা সংহত কম্পেক্ট ছেপাৰেটনেছ থাকিব লাগিব আৰু এই ছেপাৰেটনেছটো নৈসৰ্গিক হ'ব লাগিব এই যে ভাৰতবৰ্ষৰ এফালে হিমালয় আৰু এফালে সাগৰ এই যে ভূমিখণ্ড পৃথকভাৱে যে আছে ইয়াক কোনো মানুহে এই পৃথকীকৰণটো মানুহে কৰা নাই এই নৈসৰ্গিকভাৱে আছে গতিকে ভাৰত তাৰ আগত ৰামে জনমভূমিৰ কনচেপ্ট দিছিল ইয়াত মাতৃভূমিৰ কনচেপ্ট দিছে যে জননী জন্মভূমি কিন্তু তাৰো আগত ঋষি অতৰ্ভাৰ মানে এই ঋষি আমি ঋষি অতৰ্ভাৰ শাশ্বত বেদবাণীৰ মাজত আমি প্ৰথম মা যিটো ধাৰণা আমি দেশক যিটো মা বুলি মানাৰ যিটো ধাৰণা সেই ধাৰণাটো আমি পাওঁ তাৰপিছত কৈছে বিশিষ্ট ভাৱ প্ৰত্যেক জাতিৰ পৃথিৱীৰ অন্য দেশে সেই কথাটো স্বীকাৰ নকৰে কৈছে যে এটা জাতীয় ভাৱ জাতীয় জীৱন ব্ৰত কৈছে যে প্ৰত্যেক জাতিৰ এটা নিজস্ব জীৱন ব্ৰত আছে এটা জাতীয় ভাৱ আছে আৰু ভাৰতবৰ্ষত এই যে কৈছে ছেল্ফ ৰিকভাৰী এণ্ড ছেল্ফ ডিস্কভাৰী অফ ৱাট ছেল্ফ ৰিকভাৰী এণ্ড ছেল্ফ ডিস্কভাৰী যিটো
ভারতীয় জাতীয়তা বাহিরৰ বাহিৰে অন্য জাতীয়তাবাদৰ এইটো উপাদান নহয় কৈছে পৃথিৱীৰ প্ৰত্যেক ৰাষ্ট্ৰ আমেৰিকাৰ এটা জীৱনৰত বেলেগ আছে আমেৰিকাৰ এটা জীৱনৰত বেলেগ আছে ভাৰতবৰ্ষৰ জীৱনৰত বেলেগ আছে আৰু ভাৰতবৰ্ষৰ জীৱনৰত কি স্বামী বিবেকানন্দই কৈছে সম্পূৰ্ণ জগতৰ আধ্যাত্মিক ৰূপান্তৰ শ্রী অরবিন্দই কৈছে স্পিৰিচুৱেলিটি ইজ দি মাষ্টাৰ কি অফ ইণ্ডিয়ান মাইণ্ড আইনকি তেওঁ আৰু আচৰিত আপোনালোক হ'ব তেওঁ এজন পাৰ্থ ভাৰতীয় আয়ংগাৰ নামৰ এজন ব্যক্তিলৈ এখন চিঠি লিখিছিল য'ত কৈছে স্পিৰিচুৱেলিটি ইজ ইণ্ডিয়াজ অনলি পলিটিক্স আপোনালোকৰ হয়তো ধাৰণা হ'ব পাৰে স্পিৰিচুৱেলিটি এই যে এই ধাৰণাটো কিয় আহিছে মই প্ৰথমতেই যে বুদ্ধদেৱৰ শূন্যবাদৰ কথা ক'লোঁ শংকৰাচাৰ্যৰ জগত ব্ৰহ্ম সত্য জগত মিথ্যাৰ কথা ক'লোঁ আমাৰ ব্ৰিটিছৰ সময়ত পাশ্চাত্য শাসনৰ সময়ত আমাৰ মূলৰ ওপৰত এনেকুৱা এটা ধাৰণা সোমাই দিছিল যে আধ্যাত্মিকতা মানে জীৱনৰ পৰা পলায়ন জগতৰ পৰা পলায়ন আৰু সেইবাবে সেই কথাটো মই বিশেষভাৱে উল্লেখ কৰিছোঁ ভাৰতবৰ্ষৰ আধ্যাত্মিকতাই ৰাজনীতি অৰ্থনীতি সমাজনীতি ৰ সৌন্দৰ্য সকলোকে গ্ৰহণ কৰি লয় আৰু সেইবাবেই শ্ৰী অৰবিন্দই কৈছে অল লাইফ ইজ যোগ সমগ্ৰ জীৱনেই যোগ গতিকে মই কি কি ক'লো যে প্ৰথম ভাৰতীয় জাতীয়তাবাদত ত্ৰিবিধ স্তৰ কৈছে কেৱল মাত্ৰ দেশখন কৈছে দেশখনৰ কিন্তু তিনিটা স্তৰ আছে তাৰ তিনিটা শৰীৰ আছে কৈছে এটা গ্ৰছ ফিজিকেল বডি এটা ছাটল বডি আৰু এটা কৈছে কজেল বডি আৰু তিনিটা বডিৰে নিৰ্দিষ্ট কাৰণ কৈছে যে এটা জাতিৰ থট চিন্তা দৰ্শন ৰসবোধ সৌন্দৰ্যবোধ আমি এই সূক্ষ্ম শৰীৰটোৰ মাজত পাওঁ আৰু যদি তাৰ উৎসটো টেম্পাৰামেণ্ট এটা জাতিৰ বিশিষ্ট প্ৰকৃতি প্ৰত্যেক জাতিৰে এটা বিশিষ্ট প্ৰকৃতি আছে সেইটো আমি কজেল বডিত পাওঁ আৰু কজেল বডিৰ অন্তৰলতে আমি যি ভাৰত মা কৈছোঁ সেই ভাৰত মাৰ অধিষ্ঠান গতিকে মই এটা ক'লোঁ যে ত্ৰিবিধ কোষ মাতৃভাৱ আৰু তৃতীয়তে ক'লোঁ জাতীয় ভাৱ জীৱন ব্ৰত গতিকে জাতীয়তাবাদ মানে সেই জীৱন ব্ৰতৰ সাৰ্থক ৰূপায়ণ আৰু সেই জীৱন ব্ৰতৰ যদি আমি সাৰ্থক ৰূপায়ণ কৰিবলৈ যাওঁ তেনেহ'লে আমি সেই অন্তৰতম ভাৰতবৰ্ষত আমি দেশৰ অন্তৰতম কোষটোত প্ৰৱেশ কৰিব পাৰিব লাগিব তাৰপিছত কৈছে আৰু প্ৰথমতে ক'লোঁ জাতীয়তাবাদ মানে এটা বিৱৰ্তন জাতীয়তাবাদ মানে এটা মানসিক ধাৰণা নহয় মানসিক সিদ্ধান্ত নহয় জাতীয়তাবাদ জগতৰ এটা বিৱৰ্তন প্ৰক্ৰিয়া যিটো শ্ৰীকৃষ্ণই আৰম্ভ কৰিছিল চ' জাতীয়তাবাদ নেশ্যনেলিজিম ইজ এন ইভলিউশ্যন ইজ এ ছ'চিয়েল ইভলিউশ্যন তাৰপিছত থ্ৰী লেয়াৰ্চ মাতৃভাৱ আৰু তাৰপিছত যিটো শ্ৰী অৰবিন্দই যিটো আটাইতকৈ নতুন কথা যিটো কৈছে কৈছে দেশ ভাগৱতী জননী বুলি কৈছে ডিভাইন মাদাৰহুড বুলি কৈছে ভাগৱতী জননী বুলি কৈছে আৰু কৈছে দেশ চিন্ময়ী বুলি কৈছে কনচিয়াছ বিইং বুলি কৈছে জড় পদাৰ্থ নহয় লং ভাগৱতী জননী বুলি কৈছে আৰু সকলোৰে শেষত মই যিটো শ্ৰী অৰবিন্দই যিটো সকলোৱে এই গোটেইখিনি কথা মই খুব সংক্ষিপ্তভাৱে মই কৈছোঁ খুব মই সংক্ষিপ্তভাৱে কৈছোঁ কৈছে নেশ্যন ইজ এ চৌল নেশ্যন ইজ এ চৌল বুলি কৈছে কৈছে নেশ্যন লাইক ইণ্ডিভিজুৱেল ব্যক্তিৰ যিদৰে এটা আত্মা আছে ব্যক্তি যিদৰে কেৱল মাত্ৰ নশ্বৰ দেহধাৰী এটা জীৱ মাত্ৰ নহয় কৈছে ব্যক্তি সত্তা কিহৰ সত্তা কৈছে সেই শাশ্বত সত্যৰ জীৱন্ত শক্তি বুলি কৈছে এ লিভিং পাৱাৰ অফ ইটাৰনেল ট্ৰুথ ব্যক্তি আমি কোন শ্ৰীকৃষ্ণই গীতাত কি বুলি কৈছে বাৰে বাৰে অৰ্জুনক যেতিয়া সুধিছে মানুহ কোন কৈছে মম এব অংশ সনাতন মাই পোৰ্চন ইটাৰনেল আৰু ঠিক সেইধৰণে শ্ৰী অৰবিন্দই ক'লে কি ব্যক্তি কোন যে ব্যক্তি ইজ এ বিং অফ হোৱাট কৈছে হি ইজ এ লিভিং পাৱাৰ অফ ইটাৰনেল ট্ৰুথ শাশ্বত সত্যৰ এটা জীৱন্ত শক্তি আৰু ঠিক সেইধৰণে কৈছে যে জাতি কৈছে জাতিও এটা সত্তা কাৰ সত্তা কৈছে সেই শাশ্বত সত্যৰে এটা জীৱন্ত শক্তি শাশ্বত সত্যৰে এটা জীৱন্ত শক্তি আৰু কৈছে জাতিও এটা আত্মা বৰং এটা আত্মা নহয় কৈছে জাতি আত্মাই অৰ্থাৎ তেনেহ'লে জাতিৰ মাজত সেই বিশ্বাত্মাৰ অভিব্যক্ত হৈছে জাতিৰ মাজত প্ৰত্যেক জাতি তাৰপিছত কৈছে যে ইউনিভাৰ্চেল চৌল গতিকে আমি তিনিটা আমি আত্মাৰ কথা পালোঁ ইণ্ডিভিজুৱেল চৌল কালেক্টিভ চৌল খালি তেওঁ জাতিৰ আত্মাক কৈছে সমষ্টি আত্মা কৈছে কালেক্টিভ চৌল
individual soul, collective soul, and the universal soul. Aru ek tinita sole, ek tinita atma ki, atma mane ki koise, sasoto kuttor, the ultimate, jakami, universal narayana buli koishu. Ami ji ekong sot vibrah bahuda bodanti, one is becoming many, which hei sasoto kuttor, jibanta hokti. Then hole bhakti, jati, aru visatma, manob jati, eta hoktare yonko. Aru hei babi bharatbarkor, ভারত বৰ্ষৰ জাতীয়তাবাদ বিশ্বজনীন নহয় তাৰ উপায় নাই গতিকে সাধাৰণভাৱে মই এই গীতা কথা কলো আৰু এটা মই শেষত মই দুটা কথা কৈ শেষ কৰিছো স্বদেশ প্ৰেম শ্ৰী অৰবিন্দই স্বদেশ প্ৰেমৰ খুব এটা সুন্দৰ এটা উদাহৰণ দিছে স্বদেশ প্ৰেম কি বস্তু আমি